এই মুহূৰ্তত সমগ্ৰ অসমবাসীৰ বাবে ওলাইছে এটা অতিকৈ ডাঙৰ সুখবৰ যদি আপোনালোকে এতিয়ালৈকে চৰকাৰী ঘৰ লাভ কৰা নাই তেনেক্ষেত্ৰত আপোনালোকৰ বাবে সোণালী সুযোগ কিয়নো আপোনালোকে যদি এতিয়ালৈকে চৰকাৰী ঘৰ লাভ কৰা নাই অৰ্থাৎ প্ৰধানমন্ত্ৰী আৱাস যোজনা লাভ কৰা নাই তেনেক্ষেত্ৰত কিন্তু আপোনালোকে অনলাইন এপ্লাই কৰিব পাৰিব কেনেকৈ অনলাইন এপ্লাই কৰিব পাৰিব আজিৰ এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে জানিব পাৰিব গতিকে আপোনালোকে ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ সম্পূৰ্ণকৈ চাই থাকিব লগতে ভিডিঅ'টো ভাল পালে লাইক এটা কৰিব আৰু আগলৈ এনেকুৱা হেল্প আৰু গুৰুত্বপূৰ্ণ ভিডিঅ'সমূহ পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব ফ্ৰেণ্ড অকল মই আপোনালোকক প্ৰথমৰ পৰা ভালকৈ বুজাই দিয়া চাই আপোনালোকৰ বাবে মই ভিডিঅ'টো ডিছক্ৰিপশ্যনত এই লিংকটো দি থ'ম আপোনালোকে গভৰ্ণমেণ্ট অফ আছাম এনেকুৱাকৈ আপোনালোকে দেখিব পাব প্ৰধানমন্ত্ৰী আৱাস যোজনা হাউচিং ফৰ অল আৰবান বুলি ইয়াতে উল্লেখ কৰা হৈছে আৰু এতিয়া চাওক প্ৰধানমন্ত্ৰী আৱাস যোনা বুলি ভেনাৰ চুৰ কৰি আছে এতিয়া চাওক প্ৰধানমন্ত্ৰী আৱাস যোজনা আৰবান আছাম এনেকুৱা কৈছে সকলোৰ সপোন হ'ব ঘৰ হ'ব আপোন সকলোৰ সপোন ঘৰ হ'ব আপোন এনেকুৱাকৈ উল্লেখ কৰা হৈছে তো আপোনালোকৰ বাবে মই ভিডিঅ'টো ডিছক্ৰিপশ্যনত লিংক দি থৈছোঁ আপোনালোকে কেনেকৈ ইয়াতে এপ্লাই কৰিব সেই বিষয়ে দেখুৱাম তাৰ আগতে মই আপোনালোকৰ বাবে ধামাকাৰ এটা অফাৰ লৈছোঁ আজি মই আপোনালোকৰ বাবে যিটো আৰ্ণিং অফাৰ লৈছোঁ হয়তো আপোনালোকৰ জীৱনত প্ৰথম এনেকুৱা আৰ্নিং অফাৰ দেখুৱাইছে ভিডিঅ'টোত ডিছক্ৰিপশ্যনৰ লিংক দি আছে তাতে লিখা আছে যে আৰ এছ ফিফটি ফ্ৰী লিংক দি আছে আপোনালোকে সেই লিংকত ক্লিক কৰিব আপোনালোকক এইটো ৱেবছাইটলৈ লৈ আহিব ইয়াতে জাষ্ট আপোনাৰ নাম দিব ইয়াতে আপোনাৰ ইমেইল দিব ইয়াতে আপোনাৰ ফোন নাম্বাৰ দিব ইয়াৰ পৰা চিটি অপশ্যনত ক্লিক কৰি আপুনি জাষ্ট কি কৰিব লাগিব আপোনাৰ চিটো যিটো ওচৰত আছে সেইটো মানে চিলেক্ট কৰি দিব যদি ওচৰৰ পাছতে বিচাৰি নাপায় আপুনি জাষ্ট গুৱাহাটী চিটো চিলেক্ট কৰি দিব এণ্ড আপোনালোকে যিটো লোকেশ্যন অপশ্যন আছে লোকেশ্যনত ক্লিক কৰি এইটো চিলেক্ট কৰি দিব এই ফোন নম্বৰটো দিয়াৰ সময়ত এটা কথা আপোনালোকে মন কৰিব সেইটো আপোনালোকে হয়তো গুগল পে' নাম্বাৰ বা ফোন পে' নাম্বাৰ বা আপোনাৰ পে'টিএম নাম্বাৰ বা আপোনাৰ যোনটো আছে মানে মুঠতে আপোনালোকে সেইটো ইয়াতে দিব লাগিব আৰু সেইটো কিন্তু আপোনাৰ পইচাটো সোমাব তাৰপিছত আপোনালোকে জাষ্ট চাবমিট অপশ্যন ক্লিক কৰি দিব মই যেনেকুৱা কৈ ছাবমিট অপশ্যনত ক্লিক কৰি দিলোঁ ক্লিক কৰাৰ লগে লগে আপোনাৰ মোবাইলত এটা অ' টি পি আহিব আপোনালোকে জাষ্ট অ' টি পিটো বোৱাব এণ্ড আপোনালোকে ভেৰিফাই অপশ্যনত ক্লিক কৰিব আপোনালোকৰ সন্মুখত এনেকুৱাকৈ থেংক ইউ আহি যাব এতিয়া এটা কথা আপোনালোকে মন কৰিব যদি আপোনাৰ এনেকুৱা কামটো কমপ্লিট হৈ যায় আপুনি যিটো মোবাইল নাম্বাৰ দিছে সেই মোবাইল নম্বৰত এটা এটা কল আহিব পাৰে যদি কল আহে তেনেক্ষেত্ৰত আপুনি ক'ব যে হয় মই এম বি এ এডমিশ্যন ল'ম আপোনালোকে জাষ্ট ক'ব লাগিব এম বি এ এডমিশ্যন ল'ম বুলি ইছ ক'লেই আপোনাৰ পোন্ধৰ দিনৰ ভিতৰত কিন্তু আপোনাৰ পঞ্চাছ টকাটো আহি যাব মই পোন্ধৰ দিন কৈছোঁ আপোনাক পোন্ধৰ দিন লাগে এই যিটো অফাৰ এই অফাৰটো আজিৰ পৰা পোন্ধৰ দিনকৈ চলি থাকিব আজি আপোনালোকে যিটো দিনত বিডিঅ'টো চাই আছে ইয়াৰ পৰা পোন্ধৰ দিনৰ ভিতৰত যদি আপোনালোকে বিডিঅ' চাই আছে তেনেক্ষেত্ৰত আপোনালোকে ইয়াৰ বাবে এপ্লাই কৰিব অন্যা কৰিব নালাগে ত আশা কৰিছোঁ নিশ্চয় আপোনালোকে অফাৰটোৰ বিষয়ে জানিব পাৰিলে জাষ্ট আপোনালোকে যিকোনো পে' টি এম ফোন নাম্বাৰ আপোনালোকে দি আপোনালোকে জাষ্ট ৰেজিষ্টাৰ কৰক পোন্ধৰ দিনৰ ভিতৰত কিন্তু আপোনালোকে পঞ্চাছ টকা এটা লাভ কৰিব যিয়ে নহওক চেম্পুল এটা প্ৰচেছ আছিল কৰি লওক তাৰপিছত আপোনালোকৰ মূলবিধলৈ আহি গ'লেও এতিয়া চাওক পেণ্ড আপোনালোকে কি কৰিব লাগিব আপোনালোকে এই ৱেবছাইটলৈ অহাৰ পিছত আপোনালোকে বহুতকেইটা অপচন দেখিবলৈ পাব হোম স্কিম অৰ্গেনাইজেশ্যন ষ্ট্ৰেচাৰ তাৰপিছত গভাৰ্মেণ্ট পাব্লিক গ্ৰেমেন্স এনেকুৱাকৈ বহুতকেইটা অপশ্যন আছে তো আপোনালোকে কি কৰিব এই যিটো পাব্লিক গ্ৰেভেন্স অপশ্যন আছে ইয়াতে ক্লিক কৰিব লাগিব ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত তিনিটাকৈ অপশ্যন আহিব আৰ টি আই পাব্লিক গ্ৰাভেন্স প'ৰ্টেল তাৰপিছত ইয়াতে আছে পি এম এ ইউ আছাম গ্ৰেভেন্স আপোনালোকে এই অপশ্যনটোত ক্লিক কৰিব লাগিব আৰু এইখিনিতে মই আপোনালোকক আৰু এটা বস্তু ক্লিয়াৰ কৰি দি আছোঁ সেইটো হ'ল যে আপোনালোকে ইয়াতে যে এপ্লাই কৰিব বা গ্ৰেভেন্সত ক্লিক কৰিব ইয়াৰ পৰা কি হ'ব আপুনি যে ঘৰ পোৱা নাই তাৰ বাবে এটা এপ্লিকেশ্যন যাব অৰ্থাৎ এটা কমপ্লেইন যাব চৰকাৰ তাতে তাৰপিছত আপুনি যদি সঁচাকৈ ঘৰ পোৱা নাই তাৰ ওপৰত এটা ভেৰিফিকেশ্যন হ'ব ভেৰিফিকেশ্যন হোৱাৰ পিছত আপুনি চৰকাৰী ঘৰ লাভ কৰিব আপুনি এনেকুৱা নাভাবিব যে আপুনি ইয়াতে এপ্লাই কৰাৰ লগে লগেই আপুনি এটা চৰকাৰী ঘৰ লাভ কৰিব তেনেকুৱা নহয় ইয়াৰ পৰা আপুনি জাষ্ট এটা চৰকাৰক মানে তথ্য দিব পাৰিব যে মই চৰকাৰী ঘৰ একচুৱেলি পোৱা নাই তাৰ এটা তথ্য দিয়া হ'ব কিন্তু ইয়াতে কিন্তু সম্পূৰ্ণ কামটো আপোনাৰ কমপ্লিট নহয় ইয়াৰ পিছত আপোনাৰ এইটো কমপ্লিট কৰাৰ পিছত আপোনাৰ আধাৰ কাৰ্ড তাৰপিছত আপোনাৰ বেংকৰ পাছবুক আৰু কিবা কিবি সেইসমূহ পিছত ল'ব এতিয়া আপোনালোকৰ প্ৰয়োজন নাই তো আপোনালোকৰ সন্মুখত এপ্লিকেশ্যন ফৰ্মটো এনেকৈ খোল খাব এতিয়া আপোনালোকে জাষ্ট ইয়াতে আপোনাৰ নাম দিব ইয়াতে মোবাইল নাম্বাৰ দিব লাগিব ইয়াতে ইমেইল আই ডি দিব যদি আছে আৰু যদি নাই নিদিলে হ'ব তাৰপিছত ইয়াৰ পৰা আপোনালোকৰ ডিষ্ট্ৰিক্ট যিটো বাক্সা বৰপেটা বঙাইগাঁও আপোনাৰ যোনটো ডিষ্ট্ৰিক্ট হয় আপোনালোকে জাষ্ট সেই ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি দিব ডিষ্ট্ৰিক্টটো চিলেক্ট কৰাৰ পিছত লোকেল আৰ্বান বডি আপোনালোকৰ ইয়াৰ পৰা আপোনাৰ যোনটো হয় চিলেক্ট কৰিব আৰু এই যিটো ডিষ্ট্ৰিক্ট পচন আছে ইয়াতে আপুনি লিখিব লাগিব মৰিব মই যেনেকৈ লিখিছোঁ আপোনালোকে ঠিক এনেকৈ লিখিলেও হ'ব আপোনালোকে স্ক্ৰীণশ্বট মাৰি ল'ব পাৰে মই ডাঙৰ ডাঙৰ কৰি দেখুৱাই আছোঁ মাই নেম ইজ ইনক্লুডেড ইন চেক্স লিষ্ট দুহেজাৰ এঘাৰ বাট আই হেভ ড'ন গভাৰ্মেণ্ট হাউচ এট চ' প্লিজ এৰেঞ্জমি এনেকুৱাকৈ আপোনালোকে চাওক স্ক্ৰীণট মাৰি ল'ব মই আকৌ এবাৰ দিছোঁ ইয়াতে চাওক এইখিনি স্ক্ৰীণশ্বট মাৰক তাৰপিছত দ্বিতীয়তে আপোনালোকে এইখিনি স্ক্ৰীণশ্বট মাৰি লওক ত' ইয়াতে চাওক মই ফেমিলি চেক নাম্বাৰ দিছোঁ যিটো আপোনালোকৰ যিটো যিটো দুই হাজাৰ এঘৰ চেঞ্চ চেঞ্চাৰচৰ নাম্বাৰ আছে আপোনালোকে ইয়াতে বহাব ৰেচন কাৰ্ডৰ নাম্বাৰ ইয়াতে বহাব এনেকৈ লিখি তাৰপিছত ইয়াতে আপোনাৰ আধাৰ কাৰ্ডৰ নাম্বাৰটো দি দিব তাৰপিছত আপোনালোকে ইয়াতে ট্ৰিট লগাব এণ্ড আপোনালোকে ছাবমিট অপশ্যনত ক্লিক কৰি দিব এই ছাবমিট অপশ্যনত ক্লিক কৰাৰ লগে লগে আপোনাৰ কাম সম্পূৰ্ণ হৈ যাব তাৰপিছত চৰকাৰৰ পৰা ভেৰিফিকেশ্যন হ'ব ভেৰিফিকেশ্যন হোৱাৰ পিছত যদি আপুনি সঁচাকৈ চৰকাৰী ঘৰ লাভ কৰা নাই তেনেক্ষেত্ৰত কি হ'ব আপুনি চৰকাৰী ঘৰৰ বাবে যোগ্য হৈ পৰিব আৰু চৰকাৰৰ ফালৰ পৰা আপোনাক একোটা চৰকাৰী ঘৰ ব্যৱস্থা কৰি দিব আশা কৰিছোঁ আপুনি নিশ্চয় বুজি পেলাই যদি বুজি পাই ভাল পাইছে নিশ্চয় লাইক এটা কৰিব আৰু আগলৈকে হেলিবৰ গুৰুত্বপূৰ্ণ ভিডিঅ' মই পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব